Va. Va. Tenés que saber la lógica que tú tenés. Samé. Sabé, me la veré. আজি বহুলালে কোন আহিব? আজি বহুলালে আহি পালোহি মানে এটা বহুলা কলেজ, এটা বিহু চামগে চাৰি বাৰ দেই মাল খাই মানুহ আহিবলৈ নিদিবা ৰিয়েলকে ফটো মাৰিবলৈ নাপালো ইয়াতে অলপ পোষ্টা দি দিওঁ এইফালে চাই লওক আপোনালোকে দীপন দিতা ডেকা এইফালে মানে লগলা লগ পাই গলো বোলে চাওক বহুত পৌনা এইফালে মানে বাঁহ দি থৈ দিয়া আছে চাওক একদম পুৰা এনেকে এনে এনে এনেকে চব ফালে আৰু এইফালে আছে সোমানে বিৰু নহয় সোমাবলে একদম মোৰ হাৰ্টত লাগিছে সোমাবলে বেচা নাপাব বেচা নাপাব গায়ক অলপ ফটো কৰি মাৰিবলৈ আছিলে এতিয়া ৰখি আছো মানে গায়ক হলে দীপন দিতা দেখালে কেতিয়াকে আহিব আৰু এতিয়া আহি গ'ল মানে আৰ্টিষ্ট তুমি চাপ পাইছিল পাৰ্মিশ্যন লৈ আহি গ'লো আৰ্টিষ্ট মানে আহিছিলে বুলি ভাবিছিলো কিন্তু নাহা আহিবহে আহিবহে অকণমান দেৰি হ'ব কলমকৈ হ'লেও মৰম লাগি গ'লতো এতিয়া মানে গান বাজনা বজাই এইবোৰ আছে এইবোৰ আছে মানুহ মানে এনেকুৱাই ভিৰ এখন মানে এনেকুৱা লাখুটি ল'বলগীয়া আছে লাখুটি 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 মানে গায়ক আহিছে আৰু এতিয়া বাজিলে চাই লওক 11:44 ৰাস্তা পুৰা মানে ক্লিয়াৰ কৰি আছে আৰু গাইছ মানুহ কিমান আছে এবাৰ চাব নেকি 1, 2, 3 বহুত মানুহ আছে ফাইনেলি মানে এই বিলিহে আহিছে প্ৰকৃততে আৰু এতিয়া এতিয়া বাজিলে 12:40 আহিলে দেই এতিয়া কোনখনত আহিছে নাহা দেই হৈ পেলাই দেখিলে অলপকে দেখিলে বাৰু আহিলে মানে এইফালে দৰজা মানে মাৰি দিলে আৰু দেই বাহ মানে এনেকে গৈ আছো প্ৰথমে সকলোকে মই কলংকৰ ৰঙালী বিহু জীয়াবৰৰ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু বৰহোলা আঞ্চলিক ছাত্ৰ সন্থাৰ প্ৰতিজন সদস্যকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো ইমান ধুনীয়া এখন অনুষ্ঠানলৈ মোক নিমন্ত্ৰণ জনোৱাৰ বাবে গতিকে বৰহোলা আঞ্চলিক ছাত্ৰ সন্থাৰ বাবে এটি ডাঙৰকে হাত চাপৰি সকলোৱে Thank you.
আৰু গাইছ এতিয়া মানে বিহু শেষ হ'ল চালক খালি খালি এতিয়া আমি যাক হ'লে আৰু এই ভিডিঅ'টো ইমানতে আমি আজিলৈ বাই লগ পাম ধামাকা ভিডিঅ' বাই বাই টাটা মাছত ভাগ গৈছে এতিয়া বাজিলে 3:17 চালক